আসসালামু আলাইকুম। বিসমিল্লাহ গডফার্মৰ পৰা মই দিদাৰ হোসেন আপোনালোকক আৰু এবাৰ স্বাগতম। আজি মই এতিয়া ফাৰ্মৰ মোৰ যিটো নেপিয়াৰ ঘাঁহৰ খেতি মই ইয়াত আহিছোঁ কাৰণ মই কিছুমান এতিয়া ঘাঁহ কাটিম নেপিয়াৰ ঘাঁহ, কাৰণ ছাগলীক কাটি কাটি টুকুৰাকৈ দিম। তে মই ভাবিছোঁ যে কিয় নহয় আপোনালোককো এটা এনেকুৱা ভিডিঅ' মই দেখাওঁ যিটো মই ঘাঁহ কাটি কেনে টুকুৰা টুকুৰা কৰি তাৰপিছত ছাগলী আগত দিওঁ, ছাগলী যে খায়। তে আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাব, আপোনালোকৰ লগত আৰু বহুত আলোচনা কৰিম ভিডিঅ'টোৰ মাজত। এইটো চাওক, এইটো যিটো নেপিয়াৰ ঘাঁহ চাই এইটো অলপ বয়স হৈছে। বহুতে মোক কমেণ্ট বক্সত কৈছে যে ঘাঁহ কেনেকৈ খায় নেপিয়াৰ ঘাঁহ, মোক এনেকুৱা এটা ভিডিঅ' লাগে, বহুত ভাই কৈছে। যিহেতু সেইকাৰণে মই আজি এটা ভিডিঅ' বনাম। চাওক, মই এইটো এটা গছ দেখাই আছোঁ, এইটো যিটো নেপিয়াৰ গছটো চাওক, এইটো বহুত মেচিউৰিটি গছ হৈছে। ইয়াৰ তলত কাটিং হৈ গৈছে, দেখা গৈ আছে। এইটো এতিয়া মেচিউৰিটি ঘাঁহ ক'ব পাৰি। এইটো এতিয়া মাটিত কাটি কেনে লগালেই ঘাঁহ ইয়াৰ পৰা কুঁহি ওলাই গছ হৈ যাব আৰামছে। ঠিক মই এনেকুৱা মেচিউৰিটি গছে আজি কাটিম, তাৰপিছত আপোনালোকক দেখাম যে ছাগলী কেনেকৈ খায়, কাৰণ আপোনালোকে গুৰুত্ব সহকাৰে চাব। নেক্সট টাইমত যাতে কোনো ভাই এনেকুৱা নকয় যে ছাগলী আমাৰ মোৰ ছাগলী তাৰমানে অলপ মেচিউৰিটি ঘাঁহ নাখায়, তাৰমানে নেপিয়াৰ ঘাঁহ খাওঁতে অলপ টান পায়। হয়, মই এটা কথা ক'ব বিচাৰিছোঁ, চাওক হয় কিছুমান ছাগলী অলপ খাওঁতে টান পায়, কিন্তু যেতিয়া নেকি তাৰ অভ্যাস কৰাব, যেনেকৈ ধৰক মই আপোনাক বুজাই দিওঁ, এতিয়া আপুনি যদি নেপিয়াৰ ঘাঁহটো যদি আপুনি যদি কাটি কাটি সৰু টুকুৰা কৰি দিয়ে, যিটো ছাগলী জীৱনত তোলা ঘাঁহ খোৱা নাই, তাৰমানে কোনো তাক এনেকুৱা খোৱা নাই বা পদ্ধতি শিকোৱা নাই যে কাটি কাটি সৰু সৰু টুকুৰা কৰি দিব তাৰপিছত ই খাব, এনেকুৱা যিবিলাক ছাগলী অভ্যাস নাই, আপুনি যদি সেইটো ছাগলী হঠাৎকৈ এইবিলাক নেপিয়াৰ ঘাঁহ কাটি টুকুৰা টুকুৰা কৰি দিয়ে, এইটো খাওঁতে অলপ টান পাবই, কাৰণ তাৰ নিয়মটোৱে চেঞ্জ হৈ গ'ল। সেইকাৰণে কি কৰিব লাগে, আপুনি লাহে লাহে অভ্যাস কৰিব লাগিব। মোৰো তেনেকুৱা ফাৰ্ষ্টত এনেকুৱা হৈছিল যে কিছুকেইটা ছাগলী, চব নহয়, কিছুকেইটা ছাগলী নেপিয়াৰ ঘাঁহটো খোৱাত অলপ টান কৰিছিল, তাৰমানে অলপ টান পাইছিল। তাৰপিছত ময়োতো আৰু কম নহয়, সিহঁতক শিক্ষা দিলোঁ তেনেকৈ, নাখালে যে হ'ব এনেকুৱাতো নহয় না, খুৱাব লাগিব, কেনেকৈ এদিন লাগিলে দুদিন দিন লাগিলে অলপ খোৱাটো কমেই কৰক, তথাপিও ইয়াক নেপিয়াৰ ঘাঁহৰ আগতে ৰাখিম। তো লাহে লাহে এতিয়া ইনশ্বাল্লাহ আপোনালোকৰ দুৱা আশীৰ্বাদত এতিয়া সকলোৱেই নেপিয়াৰ ঘাঁহৰ ওপৰতে মোৰ ফাৰ্ম এতিয়া বৰ্তমান ডিপেণ্ড কৰি আছে। যি হয় নহওক, আপোনালোকৰ ভিডিঅ'টো চাই থাকিব, মই দেখাম আপোনালোকক কেনেকৈ ঘাঁহ সৰু সৰু টুকুৰা কৰি ছাগলী আগত দিব লাগে। চাওক, মই এতিয়া খেতিৰ পৰা নেপিয়াৰ ঘাঁহকেইটা কাটি আনিলোঁ। মই আপোনালোকক দেখাব নোৱাৰিলোঁ যে মই কেনেকৈ কাটিলোঁ নেপিয়াৰ ঘাঁহটো, কাৰণ মোৰ তাত আজি এনেকুৱা কোনো মানুহ নাই যে যিটো যিজন এজন মানুহে মোবাইলটো ধৰিব, এনেকুৱা কোনো মানুহ নাই, যি হিচাপে মই কাটি আনি ইয়াত থৈছোঁ। ইয়াৰ পৰা মই সৰু সৰু টুকুৰা কৰি আছোঁ। এইটো চাওক, গছটো কিমান মেচিউৰিটি হৈ গৈছে, পাতবিলাক বহুত বহল বহল হৈ গৈছে বৰ্তমান। চাওক, ইয়াত বহুত ঘাঁহ আছে, চাইছে, এইটোৱে নেপিয়াৰ ঘাঁহ। এতিয়া মই এইটো কাটি আছোঁ, আপোনালোকক দেখাওক কেনেকৈ কাটি আছোঁ। এইটো চাওক, মোৰ তেনেকুৱা মিচিং পাতি একোৰ নাই, এইটোৱে অস্ত্ৰ ক'ব পাৰিলে, এইটো আপোনালোকে চাগে চিনিয়ে পাব। এইটোক আমাৰ ঘৰুৱা ভাষাত কাঁচি বুলি কয়। এইটো অলপ খুটাৰ মাজত এনেকৈ বান্ধি লোৱা হৈছে, তাৰপিছত ইয়াক দুই হাতেদি ধৰি এনেকৈ সৰু সৰু টুকুৰা কৰা হৈ আছে। এইটো চাওক, এইটো চাইডত টুকুৰা কৰা আছে, এই আমাৰ সৰু পোৱালি যে কিছুদিন আগত জন্ম হৈছিল, ই এনেকুৱা ঘাঁহ খাই আছে। চাওক, সিয়ে লাগি গৈ আছে এতিয়াই। যিয়ে নহওক, আপোনালোকে ভিডিঅ'টো চাই থাকিব, মই আশা কৰি আছোঁ যে আপোনালোকে ভালে পাব ভিডিঅ'টো চাই। যিয়ে নহওক দাদা, মই আপোনালোকক এতিয়া দেখাম যে ছাগলী নেপিয়াৰ ঘাঁহ যে খাই আছে। এইটো চাওক, মই নেপিয়াৰ ঘাঁহ কাটি ইহঁতৰ আগফালে দিছোঁ। এইটো চাওক, নেপিয়াৰ ঘাঁহ খাই আছে, কিমান ধুনীয়াকৈ খাই আছে। এইটো চাওক, এইটো ফাৰ্মৰ বছ, চিনি পাইছেনে এইজনক? এইটোৱে বছ, বছৰ পৰা ধুনীয়াকৈ খাই আছে। ঐ, বিটেলটো অলপ আগতকৈ এতিয়া বদমাছ বেছি হৈছে, আগততো গোটা গতি তেনেকুৱা কৰা নাই, কিন্তু লাহে লাহে এতিয়া তাৰ পিক আপ বাঢ়ি আছে আৰু, ইয়াকো ট্ৰেইনিং দিব লাগিব এতিয়া। যিয়ে নহয়, মই আপোনালোকৰ কাৰণে কেনেকৈ
ঘাঁহ কাটি টুকুৰা টুকুৰা কৰি ছাগলীক খুৱাব লাগে, মই আপোনালোকক দেখালোঁ। চাওক এতিয়া আপোনাৰ আগফালে প্ৰমাণ আছে যে কিছুমানে কয় যে আমাৰ ছাগলী নেপিয়াৰ খা খাওঁতে অলপ টান পায় বা নাখায়। এতিয়া চাওক মোৰ ছাগলী খাই আছে, মোৰ ছাগলী আগতে খোৱা নাছিলে, মই যিহেতু ছাগলীক ঘাঁহ খোৱা শিকাইছোঁ মই, ঠিক আছে। এতিয়া চাওক এনে ধুনীয়াকৈ খায়, কাৰণ এতিয়া ভাটিবেলি সময়, এতিয়া সময় হ'ব আপোনাৰ 4:30 এনেকুৱা, 4:30 এতিয়া বৰ্তমান সময় হ'ব, ভাটিবেলি সময়। ৰাতিপুৱা মই ঘাঁহ দিছিলোঁ, এতিয়া কিছুমানে খাই আছে, কিছুমানে এয়া ভাইৰ ফালে ভৰি আছে। এইটো চাওক পেট টেট পেট চাইছে, এইটো কেনেকুৱা পূৰা ভৰি গৈছে। এতিয়া আৰু নাখায়, এতিয়া ঘূৰি থাকিব, আৰু যিহেতু খাবলগীয়া আছে ই খাব। এইটো চাওক, এইটো মোৰ ফাৰ্মৰ সেনাই বুলি ক'ব পাৰি। এইটো চাওক ইয়াৰো পেট পূৰা ভৰা দেখা গৈ আছে, ই এতিয়া খোৱাৰ পৰা অলপ দূৰত আছে, আৰু যাৰ যাৰ ভোক লাগিছে ই ভালকৈ খাই ল'ব। এইটো চাওক ইটো ভালকৈ খাইছেই, কিন্তু তথাপিও খাই আছে, তাৰমানে অভাৰ কৰি লোড কৰিব পেটৰ মাজত। বহুত ভাইয়ে মোক ফোন মাৰে, তো মই ফোন মাৰি কিনে সোধে যে আপোনাৰ ঘৰ ক'ত, আপোনাৰ ডিষ্ট্ৰিক্ট কোনটো। মই এইটো ভিডিঅ'ত মই ভালকৈ কৈ দিওঁ আজি আপোনালোকক যে মোৰ ডিষ্ট্ৰিক্টটো হ'ল দৰং ডিষ্ট্ৰিক্ট, আৰু মোৰ যিটো ঘৰ, যিটো ঠিকনা, এইটো হ'ল খাৰুপেটীয়া হস্পিটেল ৰোড। হস্পিটেল ৰোড মানে মোৰ ঘৰৰ লগতে হস্পিটেল আছে, সেইকাৰণে এইটো ঠাইৰ নাম হস্পিটেল ৰোড বুলি কয়। আগ মই আপোনালোকক দেখাই দিওঁ যে ইয়াতে হস্পিটেল ৰোড মানে এইটো চাওক চৰকাৰী হস্পিটেলে, এইটো চৰকাৰী হস্পিটেলৰ বেকগ্ৰাউণ্ড পিছফালে। আৰু চাওক মোৰ ফাৰ্মৰ পৰাই হস্পিটেল দেখা যায়, সেইকাৰণে এইটো হস্পিটেল ৰোড বুলি কয়, আপোনালোকক দেখাই দিলোঁ। আৰু যদি কোনোবাই ভাই যদি কিবা ক'ব লগা আছে কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু এটা মই বহুত অনুৰোধ কৰি গৈছোঁ যে দাদা আপোনালোকে কেতিয়াও মোক ৰাতি 10টাৰ পিছত ফোন নকৰিব, ঠিক আছে। আৰু কেতিয়াবা মই অলপ ব্যস্ত থাকোঁ, আপোনালোকে ফোন মৰাৰ পিছত মই লগে লগে কাটি দিব লগা হয়, যিহেতু হাতটো লেতেৰা থাকে মই ফোনটো ধৰিব নোৱাৰোঁ, তথাপি মই কাটি দিয়াৰ পিছত আকৌ কল বেক কৰোঁ যে আপোনালোকে সেইটো অলপ চাব যে ৰাতি 10টাৰ পিছত কোনো ফোন নামাৰিব আৰু ৰাতি 9টাৰ আগত কোনো ফোন নামাৰিব, আৰু বাকী সময় আপোনালোকে ফোন মাৰক। যদি আপোনালোকৰ কথা পাতিব পাৰোঁ মই আৰামছে পাৰিম, কথা পাতিম, কোনো অসুবিধা নাই। আৰু কাৰোবাৰ যদি কিবা ক'বলৈ আছে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভালেই পাইছে,